এতিয়া উঠাৰ পিছৰ পৰা আজি NHPCত আমাৰ প্ৰথমটো দিন এই যে অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা সুটিখন দেখিছে এই সুটিখন গৈ এই সোৱণশিৰিত মিলিছে আগত এইখন সোৱণশিৰি মানে গা নোধোৱা এই বৰফ টাইপ বে এই পানীত এনেও নোৱাৰো চাওক কাৰেণ্ট একদম মাজুলীতহে ওলামগৈ ইয়াত গা ধুলে লগাই দে নহ'লে ফুটাটো মানে ষ্ট'ভৰ ফুটাটো ট্ৰাকৰ ভিতৰতে খানা বনালো এতিয়া খাবলৈ লৈছো আগৰ ভিডিঅ'টোত গমেই পাইছিলে যে আমি ৰাতিপুৱা 4টা মানত আহি ৰাতি ইয়াত শুই আছিলোঁ শুই পেলাই উঠি এইখিনিলৈকে আপোনালোকক দেখুৱাইছিলোঁ আৰু এতিয়া উঠাৰ পিছৰ পৰা আজি NHPCত আমাৰ প্ৰথমটো দিন যেটো আমাৰ সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ইয়াত এতিয়া ট্ৰাকবিলাকহে আছে অফিচটো ইয়াত কিন্তু এনেকৈ ওপৰলৈ উঠি গৈ আমি চিমেণ্ট হ'ব লাগিব একদম 2 কিলোমিটাৰ ওপৰত য'ত নদী বান্ধটো বনাই আছে এতিয়া আমি সোৱণশিৰিৰ কাষতে আছোঁ এইফালে সোৱণশিৰি আছে কিন্তু এতিয়া চাহ তাহ খাই লওঁ আৰু এতিয়া গম পাই থাকিব এই 4-5 দিন কেনেকৈ ইয়াত পাছ হয় বোৰ খাব লাগিব বিৰাট এখন দোকানত চাহ খাব আহিছোঁ পানীৰ বটলৰ দাম 15 টকা হাফ লিটাৰ এখনে দোকানটো বিৰাট মানে 15 টকা পানীৰ বটল য'ত নেকি এটা পানীৰ বটলৰ কিনা থাকে 3 টকা 4 টকা 10 টকাই চাফিচিয়েণ্ট এই প্লাষ্টিকৰ গিলাচটো চাহ খোৱাটো বেয়া মানে গৰম বস্তু খোৱাটোৱে বেয়া প্লাষ্টিকত এয়া চেম্পু কি 2 টকাকে চেম্পু 2 লিখে যে এক উপায় নাই আৰু এখনে দোকান পানী বটলে 15 টকাৰে কিনিছোঁ এই যে অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা সুটিখন দেখিছে এই সুটিখন গৈ এই সোৱণশিৰিত মিলিছে আগত এইখন সোৱণশিৰি মানে আৰু ইয়াত এখন বৰ ধুনীয়া ব্ৰিজ আছে দেখিছেনে এইখন এই নদীটো এই সুটিটো গৈ পেলাই এই সোৱণশিৰিত মিলিছে এইখিনিত আৰু এই সোৱণশিৰিটোতে 2 কিলোমিটাৰ ওপৰত মানে ডেমটো আছে য'ত নদী বান্ধটো আছে য'ত আমি যাম সোমবাৰে আৰু আমি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কথা সৰুৰ পৰা শুনি আহি আছিলোঁ আৰু এইখন দেখিলোঁ এই যিখন দলং আছে এই দলংখনৰ ইনগ্ৰেশ্যন হৈছিলে ইয়াত নেশ্যনেল হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ কৰ্পৰেশ্যন NHPC শ্ৰী SK গাৰ্গ আৰু ডেটটো আছে অন 10 ডিচেম্বৰ 2005 চনতে এই দলংখন মানে উদ্ঘাটন হৈছিলে হ'ব কি তেতিয়াৰ পৰা এই প্ৰজেক্ট চলি আছে মানে প্ৰথমতে দলংখন বনাই ল'ব লাগিব তেতিয়াহে ইয়াত গৈতো প্ৰজেক্ট এইবিলাক কাম চাম হ'ব আৰু এতিয়া ইয়াত আমাৰ গাড়ী চাৰি এইবিলাকত আছে ইয়াত এনেকৈ থাকিব লাগিব সোমবাৰলৈ আৰু সোমবাৰে আমি এইফালে পাহাৰত উঠি 2 কিলোমিটাৰ ওপৰত নদী বান্ধটোলৈ যাম এয়া ৰ'দ লৈ এখন গাড়ী ওপৰলৈ গৈ আছে এখন চাগে পৰহি মানে আহিছিলে সেইকাৰণে আজি ওপৰলৈ যাব পাৰিলে আৰু ঠিক তেনেকৈ আমি আকৌ সোমবাৰে যাব পাৰিম পৰহি যাব পাৰিম আমি চিমেণ্ট লৈ যাম বাৰু আজি দিনটোত বোলে এতিয়ালৈ 12খনমান গাড়ী ওপৰলৈ গ'ল আমাৰ দিনত তেনেকুৱাই হ'ব গা ধুব আহিছিলোঁ কাৰেণ্টটো দেখিয়ে ভয় লাগিছে পানীৰ গতিকে চাব লাগিব সেইফালে যদি 10 কম আছে তেতিয়া সেইফালেহে গৈ ধুব লাগিব আৰু এই সুটিখন আহি এইখিনিত সোৱণশিৰিত মিলিছে এইখন সোৱণশিৰি পানীৰ চাউণ্ডটো শুনক আপোনালোকে কিমান স্পীডত বৈ আছে কি চাউণ্ড আহিছে পানীৰ সোৱণশিৰিত গা ধুম বুলি আহিছিলোঁ সোৱণশিৰিৰ পানীৰ কাৰেণ্ট চাওক আপোনালোকে এইফালে পাহাৰৰ পৰা নামি আহিছে এই কাৰেণ্ট ইয়াতো গা ধোৱাটো অসম্ভৱ কথা এইবিলাক জীৱনৰ লগত খেলা কৰিব নোৱাৰি আৰু এই ব্ৰিজখন আমি মানুহ যোৱা বুলি ভাবি আছিলোঁ কিন্তু নহয় ইয়াৰ ফালৰ পৰা বস্তুটো নি আহে বস্তু আদান প্ৰদান হয় তালে এইখনে হ'ল সোৱণশিৰি এইফালে অলপমান ঠেক যদিও বহল কিন্তু আমাৰ হাইৱেত আমি যিটো সোৱণশিৰি পাওঁ তাত পূৰা বহল ভৈয়ামত মানে নদীখন বহল হৈ যায় কিন্তু পাহাৰৰ ফালে কমানে ঠেক হৈ গৈছে আৰু ডাৱৰ চাক এইবিলাক ইমান ওচৰতে গা নোধোৱা মই গা ধুব নোৱাৰা মানে ই গা নোধোৱে পানীটো বোলে বহুত চেঁচা কিন্তু চেঁচা নহ'লেও এই পানীটোত নামাৰ সাহস কৰিবই নোৱাৰি কেনেকুৱা চাউণ্ড মই এবাৰ চুই চাওঁচোন কি ধোৱাহে এই বৰফ টাইপ বে এই পানীত এনেও নোৱাৰো আৰু এনেই এই কাৰেণ্টত মই নামি মন নাই চাওক কাৰেণ্ট একদম মাজুলীতহে ওলামগৈ ইয়াত গা ধুলে পাহাৰৰ জুৰিতি পিৰিতি খাবতি ও মিলিব ভৈয়ামৰ জান তলমল পানীৰে এখনি নৈ বৈ ও মিলিবই আমাৰে প্ৰাণ আৰু এতিয়া ফ্ৰেছ হৈ লৈ পেলাই ওলাইছোঁ আমি মাৰ্কেটলৈ যাওঁ অলপমান বজাৰ কৰোঁ আৰু দাদা ঘৰ ইয়াতে হেৰিত হাৰমতি লখিমপুৰ হাৰমতি কাজিৰঙা হাৰমতি নহয় খালি মই চোলাটো উল্টাকৈ পিন্ধিছোঁ যা এইটো মানে বেছিখিনি পিছ পালে ধৰচোন চেঞ্জ কৰি লওঁ পটককৈ দেখিছেনে বাৰু মই চোলাটো উল্টাকৈ পিন্ধি লৈছিলোঁ লৰালৰিত আমি একো খোৱাই নাই এতিয়া ৰাতিৰ বোলে ভাত আছিলে প্ৰবীণ দাদাত মোক আহি পোৱাৰ লগে লগে কৈছিলে দুটামান খাই ল'বা নাস্তাটো কৰি ল'বা মোৰো ভোক লাগি আছিলে আপোনালোকক ৰাতিয়ে কৈছিলোঁ মই আগৰ ভিডিঅ'টোত কিন্তু উপায় নাই মই ফ্ৰেছ হ'ব গ'লোঁ গৈ সেইফালে ফটো উঠি থাকিলোঁ গৈ সেই ব্ৰিজ এখন আছে বেল ব্ৰিজ এখন আছে তাৰ ওচৰত তাৰপিছত আহোঁতে এতিয়া আৰু মোক ৰখি থাকি ভাত চাত পেলাই দিলে ৰোৱাকেইটা দি এতিয়া ওলাইছে ঘৰ যাব ওচৰতে ঘৰ আমি আকৌ এতিয়া মাৰ্কেটখনলৈ গৈ আছোঁ আমি দিনত কেনেকৈ কি বনাওঁ সেইখিনি আনিবলৈ বজাৰ কৰিব আৰু ৰুটি চুটি পাৰিলে এতিয়া খাই ল'ম আৰু আমাৰ ষ্ট'ভটো নাছিলে ইয়াতে ডেকাৰ গাঁৱতে এৰি থৈ আহিছে এই দাদাহঁতৰ গাড়ী ষ্ট'ভটোৱে লৈছোঁ আপোনালোক একদম সোমবাৰে আহিব এতিয়া সোমবাৰে মই মৰ্ণিং পামহি আহি যিহেতু সোমবাৰে হ'ব আৰু দুদিন ঘৰত থাকিব পাৰিব আজি আৰু কালি ঠিক আছে এতিয়া মাৰ্কেটলৈ যাওঁ বজাৰটো কৰি লওঁ এইবিলাক নতুন নতুন এক্সপিৰিয়েঞ্চ হৈ আছে এইখন ইয়াৰ ভিতৰৰ মাৰ্কেট ইয়াত এতিয়া আমি বজাৰ কৰিব আহিছোঁ মানে এইবিলাক মাছ মাংস চব পায় ন
NHPC লিমিটেড সোৱণশিৰি লোৱাৰ জলবিদ্যুৎ পৰিয়োজন শ্বপিং প্লাজা 15 আগষ্ট 2013 এইটো উদ্ঘাটন হৈছে এই মাৰ্কেটখন গোটেই শ্বপিং প্লাজাখন ৰাতিপুৱাই চাওমিন খাই দিছোঁ উপায় নাই মানে তাত অকল ফাষ্ট ফুডেই আছে চাওমিন আছে ম'ম' আছে ফ্ৰাইড ৰাইচ আছে ৰুটি পৰঠা এনেকুৱা বস্তু নাই কিন্তু সেইকাৰণে আৰু উপায় নাই ভোক লাগি আছে চাওমিনকে খালোঁ খাই আকৌ এতিয়া ৰেচন চেচন এইবিলাক চব কিনি লৈছোঁ এতিয়া দুপৰীয়াটো আমি বঢ়িয়াকৈ বনাম এই প্ৰবীণ হাতৰ ষ্ট'ভটো লৈ লৈছোঁ আমাৰ যিহেতু ষ্ট'ভ নাছিলে ডিজেল চিজেল আছে গাড়ীত তেনেকৈ আমি বনাই খাব লাগিব দুপৰীয়াটো এতিয়া বজাৰ চজাৰ ধুনীয়াকৈ কৰি আহি আছোঁ আকৌ এতিয়া আমি তেতিয়া বজাৰ চজাৰ কৰি আহি গাড়ীতে পূৰা শুই আছিলোঁ এতিয়া আকৌ গধূলি 7 বাজিছে আৰু এতিয়া আকৌ উঠি আহিছোঁ এতিয়া আকৌ ৰাতি মই খানা চানা খাব লাগিব তেতিয়া বজাৰ চজাৰ কৰি আনিছিলোঁ এয়া এই দাদাসকলৰ ষ্ট'ভটো যে ৰাখিছিলোঁ আমাৰতো নাই এতিয়া আমি ইয়াত আকৌ ডিজেল ভৰাম এই হেৰি এটা লগা আছিলে গাড়ীত বটল এটা আছে যদি কাটিলো না যোগাৰ বিঠানা পাৰেগা এইটো হ'ল যোগাৰ লগাই দে নহ'লে ফুটাটো মানে ষ্ট'ভৰ ফুটাটো সৰু যে সেইকাৰণে বাহিৰত পৰিছে মাজে মাজে অঁ বে অলপ ডাঙৰ হ'ব লাগিছিলে ন হৈ যাব লাহে সদায় এইটো ভিতৰত লৈ যায় ইয়াত বতৰৰ ৰিস্ক নাই নিমিষত বৰষুণ আহি থাকে আজি খানাটো ভিতৰতে বনাম পূৰা কেবিনত এইটো কিচেন বেডৰুম চব হয় বাথৰুমটোহে বাকী আছে ইয়াৰ ভিতৰত ইয়াৰ পানী চানী আছে ষ্ট'ভ পূৰা উঠাই ল'লোঁ আৰু এইটো চিট উল্টাই ল'লোঁ কাৰণ তলৰখিনি আমাৰ এনেকুৱা থাকে সেইকাৰণে কাঠখিনি উলিয়াই লৈছোঁ এইটো উল্টাই লৈ পেলাই দে হেৰিটো দে বাচনটো দে একদম ধুনীয়া পৰিৱেশ আৰু এইফালে এইখিনি বেডৰুম এটাচ কিচেন কেনে এটা মজাৰ লাইফ গাড়ীৰ ভিতৰতে এতিয়া জুই জ্বলি গ'ল ইয়াত এতিয়া খানা বনিব ইমান এটা ধুনীয়া এইটো কি এনেকৈ জেগা থাকে যে এইটো দিব নালাগে নেকি এতিয়া নে আজি জুই উঠিলে দিব লাগিব এই কাৰবাৰটো মই নাজানো এইটো কিয় মাৰি থাকে আগতে এটা মেণ্টেল বুলি কৈছিলোঁ আমি মেণ্টেল লেম্প এটা আছিলে ন এই আমি মানে হুঁচৰি মাৰিব যাওঁতে গাঁৱত আগতে আমাৰ ডাঙৰ মানুহবিলাকে এইটো লৈ যায় আৰু মানে মাজতে চোতালৰ মাজত থৈ দিয়ে পুৰা মাৰি থাকে এইটো পুৰা জালৰ নিচিনা কিবা এটা থাকে নহয় গেছ লাইটটো বেলেগ গেছ লাইটটো এডাল মাৰিব নালাগে সেইটো আমাৰো আছিলে সেইটো এইটো গেছ লাইট চিলিণ্ডাৰ টাইপ থকাটো এইটো গেছ লাইট সেইটোত ইমান এইবিলাক কৰিব নালাগে এটা মেণ্টেল বুলি এটা থাকে আৰু আমাৰ ভাত বাঢ়ি থকা হৈছে গাড়ীতে বনালো ভাত ইয়াত আৰু এতিয়া গাড়ীতে খাম এয়া ই বাঢ়ি আছে ই উপায় নাই ই ঢাকনিখনতে খাইছে হেৰাই গ'ল সেইকাৰণে এই চচটোৰ ঢাকনিখনতে ই খাইছে আৰু আমাৰ কাৰণে বাৰু থাল আছে আপুনি হাজাৰ মাংস খাওক মাছ খাওক এই বস্তুটো মেইন নেমু টেঙাটো এইটো লাগিবই আপোনাক এতিয়া এই গাড়ীখনতে বনালো কি ধুনীয়া এটা ফেচিলিটি এইটো ফেচিলিটি বুলিয়ে ক'ব লাগিব এটা এটা বেডৰুম আমি ইয়াতে শুম এতিয়া আকৌ এটাচ কিচেন লগত চ' এটাচ কিচেনত বনালো ট্ৰাকৰ ভিতৰতে খানা বনালো এতিয়া খাবলৈ লৈছো কিনো বনাইছিলে ৰাজে তই ভাল পাইছ নাই তই বনোৱাটো কচোন ভাল পাইছ এইটো বঢ়িয়া মই বনোৱা মই নিজে ভাল পাওঁ এই কনফিডেন্সটো লাগে আৰু এতিয়া ময়ো খাওঁ কাৰণ আজি আমি চাওমিন খাইছিলো ৰাতিপুৱা 11টা বজাত এতিয়া 11:30 হ'ল ৰাতি 12 ঘণ্টাৰ বেছি হ'ল আমি একো নোখোৱাকৈ থকা অকল পানী খাই আছো ভালে হৈছে চব্জিটো মিক্স ভেজ আৰু ধুনীয়া পুৰা ভেজ খানা খাইছো মিক্স ভেজ ধুনীয়া লাগিছে আৰু আটাইতকৈ ভাল লাগিছে এই ৰুমটোতে বনাইছো এইটোতে খাইছো আকৌ এখন বাহন আকৌ এখন লৈ যাব পাৰি ইটছ এ মোবাইল ৰুম খাই লওঁ বিৰাট ধুনীয়া লাগিছে এইটোতে বনাই এইটোতে বাৰে বাৰে কৈ আছো সেইটো মানে মই আজি প্ৰথম এক্সপিৰিয়েঞ্চ কৰিছো মানে ইমান দিনে মই যদিও ট্ৰাকত আছিলো আগতেও আমি বাহিৰত বনাইছিলো খানা বাহিৰত খাইছো আজি যিটো ৰুমত আমি তেজপুৰৰ পৰা ইয়ালৈ আহিলো NHPCলে গোগামুখলে গেৰুগামুখলে সেই ৰুমটোত আমি ৰাতি থাকি পাইছো সেই ৰুমটোত আজি খানা বনালেও আকৌ সেই ৰুমটোতে খাইছো বনোৱা আৰু খোৱাটো আজি মই নতুনকৈ পালো এইটো এটা নতুন এক্সপিৰিয়েঞ্চ চ' সেইটো মোৰ বিৰাট ভাল লাগিছে এতিয়া খাওঁ বিকাশৰো হাত বিষাব সিও খাওক ধুনীয়া বনাইছো খালি আমি ভাত পানী ধুনীয়াকৈ খালো ৰাতি 12:03 হ'ল আমাৰ বেড লাগিছে এতিয়া এই বেডৰুমটো মানে এই ট্ৰাকৰ কেবিনটোতে এইখিনিত খানা বনাইছিলো ইয়াতে খালো খাই আকৌ এতিয়া ইয়াত শুম ৰাজ এইফালে হৈছে বিকাশ এইফালে হৈছে এইখিনিত মই শুম আৰু এতিয়া শুই দিওঁ গুড নাইট আৰু এইটোৱে আছিলে আজিৰ ভিডিঅ'টো দেখিছে আজি আমি ঘূৰি যাব পাৰিম বুলি ভাবিছিলো দিনত আনলোড কৰি কিন্তু ইয়াত আহিহে গম পালো এতিয়া আমাৰ আশে পাশে একদম 12-14খন মান গাড়ী আছে ৰেগুলাৰ 10খনে খালী হয় আজিৰ 10খন হৈ গ'ল ইয়াত আকৌ 12খন মান আছে আকৌ 10খন কালি নহয় কালি চানডে সোমবাৰে এনেকৈ আমি 4-5 দিন ইয়াত ফচিব লগা হৈছে
ৰেগুলাৰ আপোনালোকে ভিডিঅ' পাব আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আজিৰ দিনটো এনেকৈ গ'ল আকৌ কাইলৈ দিনটো যেনেকৈ যায় এইটো নেক্সট ভিডিঅ'টোত গম পাব ইনষ্টাগ্ৰামত জইন কৰক @IamZeemi মোৰ ইউজাৰ নেম আৰু NHPC গেৰুকামুখত আছোঁ এইবিলাক বহুত ধুনীয়া ধুনীয়া এক্সপিৰিয়েঞ্চ লৈ আছোঁ যে ইয়াতো যে মই পিছত যেতিয়া জলবিদ্যুৎ প্ৰকল্পটো হ'ব তেতিয়া ক'ব পাৰিম যে ইয়াত মই এনেকৈ সময়ত 4-5 দিন এদিনৰ কাৰণে আহি 4-5 দিন থাকি ট্ৰাকত শুই আছিলোঁ মানে শুয়ে দিওঁ আৰু বাই বাই গুড নাইট